সুগুৰু প্ৰভাত সকলোকে আৰু আজি মই মোৰ ভিডিঅ'টিত মোৰ বেটাৰ কাৰণে ব্ৰেকফাষ্টত আজি চেৱে বনাব খুজিছোঁ আৰু সেই ৰেচিপিটো আপোনাৰ ওচৰৰ লগত লৈ আহিছোঁ তাক মই মাজে সময়ে এনেকুৱা ৰেচিপি দিওঁ কিন্তু মই ভিডিঅ' দিয়া হোৱা নাছিল কাৰণে আজি এই ৰেচিপিটো আপোনালোকৰ ওচৰত মই আনিছোঁ ভিডিঅ'টো কেনেকুৱা গ'লে মোক জনাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব দেই ৰেচিপিৰ কাৰণে মই লৈছোঁ ভাজা চেৱে যিটো মানে দোকানত বেবীয়েও খাব পাৰে সকলোৱে খাব পাৰে তাৰপিছত গাখীৰত মই এইখিনি সিজোৱাৰ কাৰণে গাখীৰ লৈছোঁ খেজুৰ লৈছোঁ আৰু আলমণ্ডৰ গুড়ি যিহেতু মোৰ কৰি থোৱা থাকে আগৰ ভিডিঅ'টো মই বেবীৰ দিছিলোঁ আৰু এই অকণমান মই লেক্টোজেন গাখীৰ দি দিছোঁ যাতে টেষ্টটো উঠে আৰু সোৱাদ অনুসৰি অকণমান চেনি আপোনালোকে দিব পাৰে নিদিলেও কথা নাই গাখীৰটো দিলে এনেও তাত অকণমান মিঠাটো আহে আৰু সিজোৰৰ মিঠাটো যিহেতু পায় মই তথাপিও অকণমান চেনি ইয়াত দি দিছোঁ তাৰপিছত গাখীৰ যদি কম হোৱা যেন পায় আপোনালোকে তাৰপিছত আকৌ অকণমান গাখীৰ ইয়াত ঢালি দিব যাতে টেষ্টটো বাঢ়ি আহে আৰু ইয়াৰ পিছত যেতিয়া অকণমান ল' ফ্লেমত বস্তুখিনি বনাই থাকিব তেতিয়াই ধুনীয়া মানে এটা গোন্ধ আহে মানে চেৱেটোৰ গাখীৰত দিলে এটা ধুনীয়া গোন্ধ লাগে আলমণ্ড এনেকৈ মানে যিখিনি মানে ড্ৰাই ফ্ৰুটছ আৰু উগুৰি সেইখিনি দিলেও ভাল লাগে ইয়াৰ ধুনীয়াকৈ গাখীৰ মিলি গৈছে আৰু অকণমান যদি আপোনালোকে পনীয়াকৈ খুৱাব খোজে বেবীক তেনেহ'লে গাখীৰ ইয়াত অকণমান ঢালি দিব আৰু নিদিলেও কোনো কথা নাই পানী এনেও যিহেতু পানী ইয়াত দিয়াই যাব লৈছোঁ তাৰপিছত আৰু তাক খাবলৈ দিম পোৱা আঠটামান বজাত এইখিনি দিওঁ কেতিয়াবা চাৰে সাতটামান বজাততো যেতিয়া সি সোনকালে সাৰ পায় ৰেডি কৰিলোঁ তাৰ কাৰণে পানী অলপ আকৌ অকণমান গাখীৰ ঢালি দিছোঁ যাতে সি অকণমান চেৱাইটো গল শুকোৱাৰ নিচিনা কৰে যিহেতু গাখীৰ অকণমান ঢালি দিলে পিছত পিছতে সোমাই যাব পাৰে তাৰ কাৰণে মই দিছোঁ আহি খাবলৈ যাব আৰু উঠিছে অকণমান আগত নহয় বাৰু ছটামানতে উঠিছে আহি নিজে খাব খোজে আপোনালোকৰ বেবীও খাব খোজেনে নিজে একচুৱেলি এইটো খাব দিব লাগে পাৰক নৰক ময়ো দুবাৰমান এনেকৈ কৰালোঁ তাক পৰি পৰি তাৰপিছত মই অকণমান খুৱাই দিলোঁ খেলি খেলি তুমি কি খাইছা লাগিল আপোনালোকৰ বেবীক ক'বচোন এয়া খুলি দিছোঁ নেখেলাকৈ মানে একোৱে খাব নোৱাৰো কি কৰিছা কি কৰিছা খেলি খেলি আপোনালোকৰ হয়তো আমাৰ খাই দিয়া খাই দিয়া মাম খাই দিয়া মাম খাই দিয়া বাবু একোৱে খাব নোখোজে মাম খাই দিয়া মাম মাম খাই দিয়া মাম খাই দিয়া ইটো খাই দিয়া কি লাইন নাই বৌ এনেকৈ দিয়া এনেকৈ দিয়া হাই কৈ দিয়া হাই হাই কৈ দিয়া এইটো এইটো হাই কৈ দিয়া পুইল পুইল ইচ লেতেৰা কৰি কৰি খালে আৰু খোৱা লোৱা হ'ব ইয়াৰ পিছত কাপোৰ চাপোৰ খুলি দিলোঁ তাৰপিছত সি অকণমান কেৰম খেলিব কেৰমখন তাক ককাকে আনি দি দিলে মহে ক'ত মহ কামুৰিছে তোমাক অ তাতে মহ কামুৰিছে অ নাই দে নাই দে না খুৱাই মেলি আজৰি এতিয়া কেৰম খেলিছে বেটাই দেখিছে ইমান ভাল পায় কেৰম খেলি কেৰম বুলি নহয় ইমান উৎপাত কৰে মানে এইকাৰণে এইখন আমাৰ দেউতাই আনি দিছে কেৰম খেলিবৰ কাৰণে বাবু এইফালে চোৱা এইটো কেৰম খেলি দিয়া অ পাৰে আনি দিছে বা কেতিয়াবা গাড়ী চাড়ী এনেকৈ খেলে এনেকৈ নেখেলে মাৰি দিয়া এনেকৈ এনেকৈ কৰিব দেই নতুন হয় এয়া মই শিকাই দি আছোঁ তাক ময়ো তাৰ এটা বস্তু এতিয়া খেলা হ'ল নহয় এতিয়া বহীখনত আঁকিব লৈছে এইখন বহি মানে আৰু গোটেই আঁকি আঁকি আস্তানি টানি বহীখন বেয়া কৰি দিছে যিমান পাৰে আচমাৰে আৰু কিবা বস্তু আঁকি দিলে সেইটো চিনাক্ত কৰিম মানে পানী কোনটো পানী কলহ কোনটো কলহ কলমবিলাক কলহ কোনটো পানীৰ কলহ আম কোনটো আম